হাই ফ্ৰেণ্ড, ৱেলকাম বেক টু মাই চেনেল। আজি মই আপোনালোকৰ ওচৰত এটা ফেচ ৱাশ্বৰ বিষয়ে কিছু কথা ক'ম। মই আজি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম মইষ্ট ফেচ ৱাশ্বৰ বিষয়ে। এই মইষ্ট ফেচ ৱাশ্বটো চেনচিটিভ স্কিনৰ বাবে খুবেই ভাল। যিসকল ল'ৰা ছোৱালীৰ ছালত খুব সোনকালে গুটি উঠি যায় বা ৰ'দলৈ যোৱাৰ লগে লগে তেওঁলোকৰ ছালত ছানবাৰ্ণ হৈ যায়, সেইসকল ল'ৰা ছোৱালীৰ বাবে এই ফেচ ৱাশ্বটো খুবেই ভাল। বছৰ আগতেই মোৰ মুখত খুব গুটি উঠিছিল বা ৰ'দলৈ ওলোৱাৰ লগে লগে মোৰ মুখত ছানবাৰ্ণ হৈ গৈছিল, সেয়েহে মই ডক্টৰক দেখাইছিলো। যেতিয়া মই ডক্টৰক দেখাওঁ, ডক্টৰে মোক এই মইষ্ট ফেচ ৱাশ্বটো ব্যৱহাৰ কৰিবলৈ কয়। মই এক বছৰ ধৰি এই ফেচ ৱাশ্বটো ব্যৱহাৰ কৰি আছো। ফেচ ৱাশ্বটো ব্যৱহাৰ কৰি মই খুব ভাল ৰিজাল্ট পালোঁ। মোৰ মুখত বৰ্তমান ইমান গুটিও নুঠে বা বাহিৰলৈ যোৱাৰ পিছতো মোৰ মুখত ইমান ছানবাৰ্ণো নহয় বা গুটিও নুঠে। সেয়েহে মই আপোনালোকৰ লগত এই ফেচ ৱাশ্বটোৰ বিষয়ে কিছু কথা শ্বেয়াৰ কৰিম আজি। বন্ধু বান্ধৱীসকল, এইটো কিন্তু কোনো ধৰণৰ স্পনচাৰ বা ৰিভিউ ভিডিঅ' নহয়। মই ব্যক্তিগতভাৱে এই ফেচ ৱাশ্বটো ব্যৱহাৰ কৰি ভাল ফল পোৱাৰ কাৰণেহে আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। তেনেহ'লে দেৰি নকৰি প্ৰথমতেই চাওঁচোন আহক এই ফেচ ৱাশ্বটোৰ পেকেজিঙৰ বিষয়ে, আৰু তাৰপিছত চাম এই ফেচ ৱাশ্বটো কেনেদৰে ব্যৱহাৰ কৰিব লাগে। এই ফেচ ৱাশ্বটো এটা কাৰ্ডবৰ্ডৰ পেকেজিঙত আহে আৰু এই পেকেজিংটো খুলিলেই আপোনালোকে দেখা পাব মইষ্ট লোচন ফেচ ৱাশ্বটো। এই ফেচ ৱাশ্বটো এক্সট্ৰা জেণ্টল ফৰ চেনচিটিভ স্কিনৰ বাবে হয়। অৰ্থাৎ যিসকল ল'ৰা বা ছোৱালীৰ স্কিন খুব বেছিকৈ চেনচিটিভ, তেওঁলোকে এই ফেচ ৱাশ্বটো ব্যৱহাৰ কৰিব পাৰে। এই ফেচ ৱাশ্বটো চ'প ফ্ৰী, অৰ্থাৎ ইয়াত কোনো ধৰণৰ চাবোন দিয়া নাই, ছালফেট ফ্ৰী, পেৰাবিন ফ্ৰী, আৰু ইয়াত কোনো ধৰণৰ হাৰ্মফুল কেমিকেলো দিয়া নাই। আৰু এই ফেচ ৱাশ্বটো ব্যৱহাৰ কৰিলে আমাৰ স্কিনৰ যিটো pH বেলেঞ্চ, সেই pH বেলেঞ্চটো ৰক্ষা কৰি থাকে। এই ফেচ ৱাশ্বটো চেনচিটিভ স্কিনৰ বাবে খুবেই ভাল। অৰ্থাৎ যাৰ ছালত খুব কম সময়তে গুটি উঠি যায়, বাহিৰলৈ ওলালেই মুখত ছানবাৰ্ণ হৈ যায়, মুখখন ক'লা পৰি যায়, যিকোনো ধৰণৰ ক্ৰীম ব্যৱহাৰ কৰিলে ছালত দাগ পৰি যায়, ছালখন ক'লা পৰি যায়, ছালত খজুৱতি হয়, এনেধৰণৰ ছালৰ বাবে এই ফেচ ৱাশ্বটো খুবেই উপকাৰী হয়। এই ফেচ ৱাশ্বটোৰ দাম হৈছে 197। 197ত আপোনালোকে 125 ml প্ৰডাক্ট পাব। আপোনালোকে এই ফেচ ৱাশ্বটো ফাৰ্মেচিতো পাই যাব, নাইবা আপোনালোকে অনলাইনৰ পৰাও অৰ্ডাৰ কৰি এই ফেচ ৱাশ্বটো আনিব পাৰে। এতিয়া চাওঁ আহক এই ফেচ ৱাশ্বটো কেনেদৰে ব্যৱহাৰ কৰিব লাগে। আপোনালোকে নিজৰ মুখৰ অনুপাতে ফেচ ৱাশ্ব লৈ তিতা মুখতে ফেচ ৱাশ্বটো ব্যৱহাৰ কৰিব। তাৰপিছত 1 বা 2 মিনিটৰ কাৰণে মুখখন ভালদৰে মাছাজ কৰি মুখখন ধুই দিব। আপোনালোকে নিশ্চয় ভিডিঅ'টোত দেখা পাইছেই, এই ফেচ ৱাশ্বটো ব্যৱহাৰ কৰি থকাৰ সময়ত মোৰ মুখখন ফেনোৱা নাই। ইয়াৰ পৰা এটা কথাই জানিব পাৰি, ইয়াত কোনো ধৰণৰ হাৰ্মফুল কেমিকেল দিয়া নাই। যিবিলাক প্ৰডাক্টত হাৰ্মফুল কেমিকেল দিয়া থাকে সেই প্ৰডাক্টটোৱে খুব বেছিকৈ ফেনায়, কিন্তু এই ফেচ ৱাশ্বটো ফেনোৱা নাই। অৰ্থাৎ ইয়াত কোনো ধৰণৰ হাৰ্মফুল কেমিকেল দিয়া হোৱা নাই। এই ফেচ ৱাশ্বটো ব্যৱহাৰ কৰিলে ছালখন ময়শ্চাৰাইজ হয়, ছালখন কোমল হৈ পৰে আৰু ছালত হোৱা গুটি বা ফুহা সমস্যাসমূহো দূৰ হৈ যায়। লগতে ছালত যদি কলা পৰা সমস্যা আছে, সেই কলা পৰা সমস্যাও বহু পৰিমাণে দূৰ হয়। আপোনালোকে এই ফেচ ৱাশ্বটো 1 মাহ বা 2 মাহ যদি ব্যৱহাৰ কৰে, তেতিয়াই আপোনালোকে ছালৰ ডিফাৰেন্স নিজেই বুজিব পাৰিব। যিহেতু মই এই ফেচ ৱাশ্বটো ব্যৱহাৰ কৰি খুব ভাল ফল পালোঁ, মোৰ মুখত বৰ্তমান বেছিকৈ গুটিও নুঠে, বাহিৰলৈ ওলাই গ'লেও মুখখন ক'লা পৰি নাযায় বা মুখত গুটি নুঠে, সেয়েহে মই আপোনালোকৰ লগত এই ফেচ ৱাশ্বটোৰ বিষয়ে শ্বেয়াৰ কৰিলোঁ। আপোনালোকৰ ছালতো যদি এনেধৰণৰ সমস্যা হৈছে, তেনেহ'লে আপোনালোকে এই ফেচ ৱাশ্বটো এবাৰ হ'লেও ব্যৱহাৰ কৰি চাব। বন্ধু বান্ধৱীসকল, আজি ভিডিঅ'টোত আছিল ইমানেই। যদি আজি মোৰ এই ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে মোৰ ভিডিঅ'টো এটা লাইক নিশ্চয় কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব, আৰু এই ভিডিঅ'টো আপোনালোকৰ বন্ধু আৰু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰিবলৈও নাপাহৰিব। আজি ভিডিঅ'টোত আছিল ইমানেই। পুনৰ লগ পাম মই এটা নতুন।